Hey guys, good morning and welcome back to my YouTube channel. This video is starting on a code issues. This video is not a video. This video mix with a video to Bono. If I give you a problem, I'm going to take a video post. I'm going to take a video. I will take a bike. এটা বাইকখন অলপ ক্লিন হৈ গল আৰু এখিনি যোনটো দাগ আছিল সেটো গুচি গল তো এগ্ৰিন বহুত বেছি ৰদ দি আছে আৰু এই গৰমত ঠাণ্ডা ঠাণ্ডা কুল কুল হবলৈ আমি গৈ আছো এটা জায়গা মূল কথা সেইটো দেবা দাপুক এফা রাইডার এতিয়া আজি গৈ আছো এখন লৈ আজি বাইক লৈ নাযাও তো এতিয়া হনুমান গিয়াটো লগাই ললো আৰু চলো তো এতিয়া আহি পাই গলো এখিনি জায়গা মানে এটা লপ টাইম ৰখিছো এটা আমি যাব লাগিব এফালে ভিতৰৰ ৰাস্তাটো দি যাম তেতিয়া অলপ শর্টকাট হব আৰু কোড গৈ আছো কোৱা নাছিল আমি গৈ আছো দিয়া চাপানলা তো আহি আহি পালোহি এখিনি জায়গা ভিডিও চাওক ইয়াতে ধুনীয়াকে ফটো দুকপি মান উঠিলো তো এখিনি জায়গাতে 100 টকা এটা টিকেট কাটিব লগা হল তো এতিয়া এনেকে এই রাস্তাতে যদি গৈ আছো মানে অল্প পাপা বাসিছিল হিয়া পা অল্প উপরে যাব লাগিব একি দেশারা ভিডিও চাওক কি ধুনিয়া লাগি আছে এটা ভাল লাগিছে সব Hey guys, I'm here. So, this video is a good episode. বাকি জি নহক কিন্তু লগৰ কিটা লগত ওলাই আহি কিবা এটা ভাল লাগে এইটো তলিকো আহি আছে পিছত তো আহি পাই গলো হি পাথৰি আৰু কেদিনমানৰ ভিতৰতে মানে আমাৰ গ্ৰুপৰ নতুন বাইক এখন আহিব পাৰে বাকি কোনে লৈ আছে কি কৈ আছে এবিলাক এতিয়াই কৈ নিদো ইমানখিনি আপডেট এটা দি থলো কৰোকে আচ্ছা আ মু মানে কি হয় সদায় কবালে গলে পিঠিত বেগটো লৈ থাকো যেহেতু আজি বিয়া খাব আহিছো সেখানে পিঠিত বেগটো আনা নাই তো এটা মানে কিবা এটা খালি খালি লাগি আছে তো এই ভিডিওটো যদি চাই ভাল পাইছে তেনহলে ভিডিওটো এটা লাইক কৰি দিব চেনেলটো যদি এতিয়ালৈকে সাবস্ক্রাইব কৰা নাই তেনহলে সাবস্ক্রাইব কৰি দিব ডেইলি ব্লগ গাইস ডেইলি ব্লগ আহি আছে এইখিনিতে বাইকখন জাম্প কৰাব লাগিব আৰু কথা এটা নোটিচ কৰিলো বাইকখনৰ যোনটো টাইম দেখাই আছে টাইমটো ভুল হৈ আছে তো এতিয়া টাইম দেখাই আছে 8:35 PM সেইটো মিলাবগে লাগিব ঘৰত Okay guys, এতিয়া বিয়া খাই ললো আৰু এতিয়া গোটেই কিটা অলপ ওলাই গৈ আছো সব ধুলি ধুলি হৈ আছে এখিনিত আজি হৈছে সানডে নগাঁও টাউনখন চাওক এনে এইখিনি জেগাত জাম লাগি থাকে কিন্তু আজি একদম জাম নাই এতিয়া আহি পালো নগাঁও ক্লক টাৱাৰ ইয়াৰ পৰা ল'ব লাগিব লেফ্ট চাইড
কাখত আছে এখন নগাঁও কলেজ আহি আছিলো দেবাহৰ অকণ পিছত থাকি গ'ল তো সিহঁতলৈ এতিয়া ৰখিছোঁ বাকী বাইকখনৰ গ্ৰাফিক্সটো কেনেকুৱা লাগিছে কমেণ্ট কৰি জনাই দিব মানে সন্ধিয়া টাইমত কালাৰটো কিবা এটা জিলিকি থকা টাইপ থাকে তো এইফালে আছে MT15 মোৰ ডমিনাৰ 400 আৰু ডিউক 390 আৰু হিমালয়ান এখন আহি আছে হিমালয়ানত ভিডিঅ' চাব বিচাৰিছে কি কমেণ্ট কৰি জনাই দিব বাকী গোটেইকেইটা বাইপাছৰ ফালে আহিছিলোঁ এইফালে চিধা চিধি গৈ থাকিলে আমাৰ ঘৰে পামগে তো এইখিনিতে অলপ সময় ৰখিছিলোঁ আৰু গোপ্ৰটোত চাৰ্জে নাই অকল 7% আছে তো এতিয়া ৰখি গৈ নাথাকোঁ চিধা চিধি ঘৰলৈকে যাওঁ তো এই ভিডিঅ'টো এটেণ্ড কৰোঁ তো যদি ভিডিঅ'টো চাই ভাল পালে লাইক কৰিব কমেণ্ট কৰিব চেনেলটো যদি নতুনকৈ আহিছে নহয় তেনেহ'লে ছাবস্ক্ৰাইব কৰিব আজিলৈ আহিলোঁ লগ পাম পুনৰ এটা অন্য ভিডিঅ'ত